সূত্ৰত মই উপস্থিত আছোঁ বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ শ্ৰীজন উন্নয়ন খণ্ডৰ চৌশ চৌহদত আৰু ইয়াতে নিৰ্মাণ হৈছিল দুহেজাৰ পোন্ধৰ বৰ্ষতে ডক্টৰ সুধাকান্ত ডক্টৰ ভূপেন হাজৰিকা সোঁৱৰণিৰ মুকলি মঞ্চ আৰু সেই দিনটো ধৰি প্ৰায় আজিলৈকে এনেকৈ প্ৰতি অৱস্থাতে পৰি আছে আৰু সমগ্ৰ দৃশ্য দেখুৱাবলৈ মই মোৰ ভিডিঅ' জেনেলছক অনুৰোধ জনালোঁ আৰু এনেকুৱা প্ৰতিত্যক্ত অৱস্থাত আছে এটা অপৰিষ্কাৰ লেতেৰা পৰিৱেশত মঞ্চখন এনেকৈ এতিয়াও পৰি আছে কাৰণ ইয়াতে দুহেজাৰ পোন্ধৰ চনত যেতিয়াই এই মঞ্চটো নিৰ্মাণ হৈছিল তাৰপিছৰ পৰা ইয়াতে যে চৰকাৰীভাৱে বা বে বেচৰকাৰীভাৱে কোনো ধৰণৰ কাৰ্যসূচী বা সুদাঘণ্ঠক স্মৰণ কৰি কোনো ধৰণৰ কাৰ্যসূচী ইয়াতে গ্ৰহণ কৰা হোৱা পৰিলক্ষিত হোৱা নাই সেইকাৰণে এনেকেই লেতেৰা পৰিৱেশত পৰি আছে আৰু সম্প্ৰতি এটা জৰাজীৰ্ণ অৱস্থাত পৰিণত হৈছে মঞ্চখন নিৰ্মাণহে কৰিলে কিন্তু সুদাকণ্ঠৰ গীত মাত বা সংগীত চৰ্চা ইয়াত নহ'ল বা তেওঁক স্মৰণ কৰি এই গছ বন্তি চৰকাৰীভাৱে বন্তি জ্বলোৱাও আমি পৰিলক্ষিত ইয়াত হোৱা নাই এই সৃজনগ্ৰাম উন্নয়ন খণ্ডৰ যিটো ডক্টৰ সুদাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা মুকলি মঞ্চ এই মুকলি মঞ্চত কিন্তু এতিয়ালৈকে কোনো ধৰণৰ চৰকাৰী কাৰ্যসূচী গ্ৰহণ কৰা হোৱা নাই বুলি আমি জানিব পাৰিছোঁ আৰু এই সমগ্ৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে কেনেকৈ লেতেৰা পৰিৱেশত আছে এই মঞ্চখন আৰু এই মঞ্চখন লেতেৰা অপৰিষ্কাৰ নিৰ্মাণ হোৱাৰ পিছত একোৱেই কাম ইয়াতে হোৱা নাই আচলতে এনেকেই নিৰ্মাণ কৰাৰ তাগিদাত নিৰ্মাণ কৰা হোৱা যেহে পৰিগণিত হৈছে দুহেজাৰ পোন্ধৰ চনত কংগ্ৰেছ চৰকাৰৰ আমোলতে এইটো নিৰ্মাণ হৈছিল কিন্তু আজিলৈকে ইয়াতে কোনো ধৰণৰ কাৰ্যসূচী বা কোনো ধৰণৰ ইয়াতে সংগীত চৰ্চাখনে বহুত সুধাকণ্ঠৰ আৰু মোৰ লগত এই মুহূৰ্তত এই অঞ্চলৰ এগৰাকী জাতীয় সংগঠনৰ লগত জড়িত লোক আছে তেওঁৰ পৰা মই জানিব খুজিম যে মঞ্চখন নিৰ্মাণ হোৱাৰ পিছত কিবা কাৰ্যসূচী বা চৰকাৰীভাৱে কিবা কাৰ্যসূচী গ্ৰহণ কৰিছে নেকি আমি দুহেজাৰ পোন্ধৰ চনতে সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকা মুকলি মঞ্চ এখন চৰকাৰে ইয়াতে নিৰ্মাণ কৰি উলিয়াইছিল কিন্তু নিৰ্মাণ কৰি উলিয়াৰ পিছত ইখন এটা দুটা বছৰ ভালদৰেই তাৰমানে মুকলি কৰা হ'ল বিভিন্ন ডাঙৰ ডাঙৰ বিষয়া কৰ্মচাৰীক আনি তাৰপিছত আজি বহুদিন ধৰি দেখা পাওঁ মানে মাজে সময়ে ৰাইজে যদি নাপাতে চৰকাৰৰ কোনো মানে ইয়াতে এটা বন্তিও নজ্বলে এইটোৱে আমি দুখিত যে আমি আচলতে আমাৰ সুধাকণ্ঠ ডক্তৰ ভূপেন হাজৰিকা ডাঙৰীয়াক আমি আচলতে ইমান লাখ লাখ টকা বয়েৰে চৰকাৰে ইয়াতে এখন মুকলি মঞ্চ কৰিছে কিন্তু চৰকাৰে এইটোও কৰিব লাগিছিল মাজে সময়ে ইয়াতে কিবা চৰ্চা হ'ব লাগিছিল ভূপেন হাজৰিকা দেৱৰ স্মৃতিত তেওঁলোকৰ তেওঁৰ আদৰ্শটো জীয়াই ৰখাৰ কাৰণে কিন্তু সেইটো দেখা হোৱা নাই আজি কদৰ্যময় পৰিৱেশত মুকলি মঞ্চখন আছে আমি দুখিত আৰু এই ক্ষেত্ৰত আমি কৰ্চা পংশী সংগ্ৰাম সমিতিৰ তৰফৰ পৰা আমি গৰিহণা ৰিচোঁ হয় ইয়াতে দেখা পোৱা গৈছে যে একাংশ সুৰাপাই আড্ডা দিয়ে নেকি ইয়াতে বহে নেকি কেতিয়াবা তাৰমানে ইয়াত হেৰিবিলাকে কয় ইয়াতে বটল পৰি আছে আৰু ডিছপজেল পৰি আছে গতিকে নিশ্চয় সুৰাপাই ইয়াতে সময় সুযোগ মিলাই ইয়াতে তেওঁলোকে আড্ডা পাতাৰ এটা হেৰি দেখা যায় যিহেতু অনাদৃত হৈ পৰি আছে হয় আৰু যিহেতু অহাকালি অৰ্থাৎ আঠ ছেপ্টেম্বৰত সুধাকণ্ঠৰ জন্ম দিৱস আৰু এই দিনটোত বিগত বছৰৰ দৰে এনেকৈ ধৰণে উপেক্ষিত হৈ ৰ'ব নে আপোনালোকে কিবা চিন্তা কৰিছে আমি অহাকালি ৰাজহুৱাভাৱে এগছি বন্তি জ্বলাই হ'লেও আৰু ঠাইখিনি আমি অলপ চাফা কৰিম মুকলি মঞ্চখন যিখিনি পাৰোঁ তাৰমানে সাধ্য অনুযায়ী কাৰণ সময়ে একেবাৰে নাই গতিকে আমি কালি এগছি বন্তি জ্বলাই এডাল ফুলৰ মালাৰে তেখেতৰ জন্মদিনক আমি পালন কৰাৰ কাৰণে স্মৰণ কৰাৰ কাৰণে আমি চেষ্টা কৰিম আৰু কিবা ক'ব নেকি যে মঞ্চখন ভালকৈ থকাৰ কাৰণে কিবা চৰকাৰৰ প্ৰতি আহ্বান জনাবলৈ আমি এটা আহ্বান কৰিম যে চৰকাৰে এনেকুৱা লাখ লাখ টকাৰে বয় কৰা মুকলি মঞ্চবিলাক কাৰণ এইটোতো সাধাৰণ কথা নহয় ডক্টৰ উদয়ক ডক্টৰ ভূপেন হাজৰিকা দেৱ আমাৰ অসমৰে নহয় গোটেই ভাৰতবৰ্ষ গোটেই পৃথিৱীজুৰিয়ে তেখেতক চিনি পায় গতিকে আজি যদি এনেকৈ পৰি থাকে তেওঁক মানে এখন মঞ্চ পাতি যদি এনেকা পৰিৱেশত পৰি থাকে তেখেতক আমি সন্মান নহয় আচলতে অপমান কৰা বুলিয়েই আমি বোধ কৰোঁ হয় হয় তেওঁ কৈছে যে আচলতে সেই সময়তে যেতিয়া সুধাকণ্ঠই ইহলীলা সম্বৰণ কৰিছিল সেই সময়তে সেই সময়ৰ চৰকাৰ কাম কংগ্ৰেছ চৰকাৰৰ আমোলতে অসমৰ বিভিন্ন জেগাত বা বিভিন্ন স্থানত লগতে উন্নয়ন খণ্ডসমূহত এখন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ নামত মুকলি মঞ্চ নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল নিৰ্মাণ কৰিছিলোঁ কিন্তু ইত বছৰে নিৰ্মাণ কৰাৰ পিছতো আজিও উপকৃত হৈ ৰ'ল ডক্টৰ সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মঞ্চ মুকলি মঞ্চ Gracias por